মই ক'ব বিচাৰিছো, সকলোৰে পৰিচিত এবিধ চৰাইৰ কথা, সেইবিধৰ মইনা চৰাই। মইনা বুলি ক'লে সকলোৰে এটা সহজাত মৰম চেনেহ আছে। কেনেকুৱা মৰম চেনেহ? এটা সজাত বন্দী কৰি পেলাই থৈ পেলাই মাত শুনিব, বিভিন্ন ধৰণৰ মাত মাতে। আৰু সেইকাৰণে মই বহুদিন আগতে লিখিছিলোঁ, প্ৰায় 50 বছৰ আগতে, সজাৰ পক্ষী মইনা মাত মাতে যেন নতুন কইনা। গতিকে এই মইনা চৰাই আমি আগতে হিল মাইনা বুলি মানে কোৱাহে শুনিছিলোঁ, মানে পাহাৰত বসতি কৰে, পাহাৰত বংশ বৃদ্ধি কৰে, পাহাৰৰ মানে নামনি অঞ্চললৈ খাদ্য বিচাৰি আহে, বা হেৰি ডাঙৰ নদী ব্ৰহ্মপুত্ৰ বা তাৰ মানে দক্ষিণ পাৰৰ উপনদী, ইফাৰৰ উপনদী, ঠিক তেনেদৰে অন্য ঠাইৰো উপনদীবিলাক বা ডাঙৰ নদীবিলাকৰ কাষৰ যিবিলাক হাবি গঢ়লৈ উঠে সেইবিলাকৰ গছৰ ফলত বসতি কৰে আৰু গছৰ সফল খাই খাদ্য বিচাৰি ফুৰে। গতিকে এই হ'ল মইনা চৰাই। কিন্তু আমি মইনাক জানো এতিয়া কেচ বাৰ্ড, মানে মানে পিঞ্জনাবদ্ধ এটা চৰাই, আৰু সেই পিঞ্জনাবদ্ধতাৰ কাৰণেই আজি মইনা চৰাই IUCN হওক বা মানে বাৰ্ড লাইফ ইণ্টাৰনেশ্যনেলেই হওক, সকলোৱে ক'ব লগা হৈছে যে এইটো এটা থিটেন বাৰ্ড, ভয়াৱহ হ'ব বুলি ভৱিষ্যতৰ এটা শংকা অনা হৈছে। কিন্তু ভয়াৱহ ভৱিষ্যত হ'ব লগা একো নাই। আমাৰ ঘৰৰ কাষৰে জাপৰি পাহাৰ, চানমাৰি পাহাৰ, নীলাচল পাহাৰ, পাণ্ডুনাথ পাহাৰ, এই দক্ষিণ ফালৰ এই মিৰ্জাৰ ওচৰৰ পাহাৰ, ৰাণী পাহাৰ, বশিষ্ঠ পাহাৰ, সকলোতে ইহঁতৰ বাঁহ সাজে বংশ বৃদ্ধি কৰি আছে। ঠিক তেনেদৰে অকল যে আমাৰ ইয়াতে বাঁহ খাইছে নহয়, সমগ্ৰ ভাৰতবৰ্ষৰ পৰিৱেশত বাঁহ খাইছে, মানে দক্ষিণ এছিয়া, পূব এছিয়া সকলো পৰিৱেশতে ইহঁতে বংশ বৃদ্ধি কৰি আছে, বাঁহ সাজি আছে। কিন্তু আমাৰ ইয়াত হ'লে আমি সৰুৰে পৰা এতিয়ালৈকে প্ৰত্যক্ষ কৰি আছোঁ যে ইহঁতে আমাৰ পাহাৰবোৰত ডাঙৰ গছৰ মানে আগৰ ফালে মানে বিশেষকৈ উবদে উৰিয়াম গছক মই বাঁহ লোৱা আমাৰ গাঁৱতো দেখা পাইছোঁ, বৰনদীৰ পাৰত আৰু পুঠিমাৰীৰ পাৰতো দেখা পাইছোঁ, আৰু এইফালে আমাৰ জাপৰি পাহাৰতো মই বাঁহ দেখা পাইছোঁ, গছৰ সৰুমত বাঁহ সাজে, গতিকে দেখা পাইছোঁ। আৰু সেই দেখা পালে আমাৰ মানুহবিলাকে কি কৰে, বাচ্চাবিলাকক লৈ আহে, লৈ আহি পেলাই সিহঁতৰ এটা মানুহৰ এটা বিশ্বাস হয় কি, বাচ্চা কালতে যদি আনে আমি যি শিকাওঁ মাতবিলাক সেইটো মাতে শুনা যায়। কিন্তু আমাৰ মাত শুনাৰ কাৰণে যিহেতু বংশটো চিৰদিনৰ কাৰণে বিনাশ কৰা হ'ল, সেই কথাটো কিন্তু কোনো অনুভৱ নকৰে, খালি মাত শুনিব, গান শুনিব, কথা শুনিব, এইখিনিয়ে কথা। আচ্ছা, আমি যে বিজ্ঞানৰ দৃষ্টিলৈকে আহোঁ, ইহঁতক কোৱা হয় কমন হিল মাইনা, আৰু ইংৰাজী নামটো কমল হিল মাইনা, আৰু আমি কৈছিলোঁ হিল মাইনা। এতিয়া বিজ্ঞানৰ নামটো হৈছে গ্ৰেকোলা ৰিলিজিওছা, আৰু লিনিয়াছে 1758 চনত নামাংকিত কৰিছিলে। আৰু এই ইয়াত মানে পেচাৰী ফৰ্মিজ গোত্ৰ মানে বৰ্গৰ চৰাই, বৃহত্তৰ বৰ্গ এইটো, আগতেও কৈছোঁ মই, আৰু ষ্টাৰ্নিডা গোত্ৰজ চৰাই। এই ষ্টাৰ্নিডা গোত্ৰত বহুত মানে 104, 110 ইমান চৰাই আছে, বিভিন্ন শালিকা, ষ্টাৰ্লিং, মইনা এইবিলাক অন্তৰ্ভুক্ত হৈ আছে। গতিকে এই মইনা চৰাই আমাৰ দক্ষিণ ভাৰততো পায়, শ্ৰীলংকাতো পায়, কিন্তু শ্ৰীলংকাটো অকণমান বেলেগ ধৰণৰ, অসামান্য ৰঙৰ সলনি হয়, আৰু সেইকাৰণে সেইটো এটা আজিকালি আগতে কোৱা হৈছিলে এইটো এটা লংকা আৰু দক্ষিণ ভাৰতৰ থকাটো এটা স্পেচিচ বুলি কোৱা মানে মানে চাব স্পেচিচ বুলি কোৱা হৈছিলে, কিন্তু এতিয়া সেই চাব স্পেচিচ নহয়, এতিয়া সেই সম্পূৰ্ণ এটা স্পেচিচ হৈ পৰিছে। গতিকে ঠিক তেনেকৈ আমাৰ আৰু ইহঁতৰ বিষয়ে মই কম আজিয়ে পৰৱৰ্তী সময়ত, এতিয়া ক'ম যে ইয়াতে খাদ্য খাই পোক পতংগ, ফল মূল, পকা ফল, বিশেষকৈ মই দেখা পাইছোঁ আজি প্ৰায় 50 বছৰ ধৰি
জাপৰিগো পাহাৰৰ নামনি চানমাৰীৰ ফালে পাহাৰবিলাকৰ নামনিত নোহোৱা কৰি দিলে বেদখল কৰি কিন্তু এই জাপৰিগড় চিৰাখানা অঞ্চলটোত দেৱদাৰু গছেৰে সমৃদ্ধ হৈ আছে। দেৱদাৰু আকৌ যিটো পেণ্ডুলাম প্ৰজাতিটো নহয় কিন্তু লংগীফুলীয়া প্ৰজাতি যিটো বহল হৈ যায় এই লংগীফুলীয়া প্ৰজাতিটো যেতিয়া ফল এতিয়া সময়ত পকিব ধৰে পকিলে কলকলা হৈ উঠে সেই পকা সময়ত মইনা চৰাই খুব ভোৰ পোৱাতে 12টা 14টা কেতিয়াবা 20-25টালৈকেও আহে জাকপাতি। আজিকালি কিন্তু কম আহে, আজিকালি 10-12টা আহে কিন্তু আগতে বহুত বেছিকে অহা দেখা পাইছিলো মই। গতিকে এই গুটি খাবলগীয়া সেই গুটি হোৱাৰ কাৰণে আকৌ সিহঁতৰ সমভাগী মানে আহি যায় কুকুলি চৰাই। আমি কওঁ যে কুকুলি চৰাইবিলাক বিদেশৰ পৰা আহে বুলি নহয়, ইহঁতো সেই মইনাৰ দৰে পাহাৰত থাকে আৰু এই পৱনে পকা ফল বিচাৰি খুব পোৱাতে কিয় আহে, সেই সময়ত মানুহ নাথাকে। কিন্তু আজিকালি সেই মৰ্ণিং ৱাক কৰিব অহা মানুহবিলাকে দেখা পায় কিন্তু ইহঁতে মানে ফল পোৱাতে অহাৰ উদ্দেশ্যটোৱে হ'ল মানুহৰ প্ৰতি ভয় আৰু সন্ধিয়া সময়ত খায়। গতিকে কিয় খায় পুৱা গধূলি খাব লাগে কিয় হ'ল ভয় মানুহৰ প্ৰতি ভয় বিশ্বাসটো কম। গতিকে এই ফল মূল বিভিন্ন ফল মূল খায় অকল দেৱদাৰু খায় সেইটো নহয় বিভিন্ন ফল মূল খায় পকা ফল পকা অমিতাও খায়। আমি আমি যেতিয়া ঘৰত পঢ়িছিলোঁ কোনোবা এগৰাকী মানুহে আনি দিছিলে যেতিয়া আমো খোৱাৰ আমি পাইছোঁ গতিকে আমি খুৱাইছোঁ বিভিন্ন বস্তু আৰু পোক পতংগ সৰু সৰু মানে ফৰিং উই চিৰিঙা এইবিলাক বৰ মানে সিহঁতৰ প্ৰিয় মানে প্ৰিয় খাদ্য আৰু উই উই যেতিয়া উৰি যায় সন্ধিয়া সময়ত সেইবিলাকো খায়। গতিকে এই মইনাৰ কথা কৰোঁ। তাৰপিছতে ইহঁতে মাৰ্চৰ পৰা আগষ্ট ছেপ্টেম্বৰলৈকে আমাৰ পৰিৱেশত বংশবৃদ্ধি কৰে, প্ৰজননক্ষম হয় আৰু ইহঁতে 2 বা 3টাকৈ কণী পাৰে আৰু এই 2-3টা কণী 15-16 দিন উম লয়। এই আমাৰ মানুহবিলাকে এই উম লোৱাৰ পৰা পোৱালি ডাঙৰ হোৱালৈকে খুব লক্ষ্য কৰি থাকি পেলাই মানুহবিলাকে আনে পোৱালিবিলাক ধৰি ধৰি এনেকুৱা প্ৰক্ৰিয়া মই পাণ্ডুনাথত দেখা পাইছোঁ আজি প্ৰায় 15-20 বছৰ আগতে মানে শৰাহীবিলাকত ৰাখি ৰাখি থৈ 2-3টাকৈ পোৱালি আমাৰ খাদ্য খুৱাই থাকে। মানে এইবিলাক আৰু বোলে পুহি ৰখাৰ মানে বহুতো প্ৰৱণতা আৰু আমাৰ বহুতে ঘৰে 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 পুহি ৰাখিছে। এইবিলাক কিন্তু বন্ধ কৰিব লাগে আমাৰ অনুৰে আমি নিজে নিজৰ ডিজাইনেৰে এইবিলাক বন্ধ কৰিব লাগে। কিয় সিহঁতৰ বংশটো আমি কিয় নষ্ট কৰোঁ, এটা চৰাইৰ বংশটো সিহঁতৰ ভৱিষ্যতটো কিয় বেয়া কৰোঁ। এতিয়া আমি মইনা চৰাইৰ বিভিন্ন মাত শুনোঁ, মাত গান টেঙটেঙীয়া মাত আৰু আমাৰ বুঢ়া মানুহবিলাকে যেতিয়া কাহ মাৰে সৰু সৰু মানে কপৰ কাহ মাৰে সেই কাহো মাৰে আৰু বোলে গুৰাই গৰু ছাগলী মাতিলে গৰু ছাগলী মাতো দিয়ে মানে বাচ্চাই কান্দিলে বাচ্চাৰ মাতো দিয়ে সেইবিলাক শুনা যায়। গতিকে এই মইনা চৰাই বহুত বীৰ আছে, অন্তত 5টা প্ৰজাতি আছে গোটেই পৃথিৱীত। এইটো হ'ল শ্ৰীলংকান হিল মাইনা, এংগানু হিল মাইনা, নিয়াস হিল মাইনা, চাউডাৰ্ণ হিল মাইনা, তাৰপৰা দাক্ষিণাত্য আৰু কমন হিল মাইনাটো হ'ল আমাৰ এই দুটি 5টা। আৰু আমাৰ এই 5টাবোৰ আকৌ আছে 8টা উপপ্ৰজাতি আছে। এই 8টা উপপ্ৰজাতি হ'ল গ্ৰেকোলা ৰিলিজিওছা আণ্ডামানেনছিছ, আণ্ডামান আৰু নিকোবৰ দ্বীপপুঞ্জ দুটা দ্বীপপুঞ্জ আছে, এই দুটাত বহুত সমৃদ্ধকৈ মইনা চৰাই আছে। গতিকে সেইটো কথা কৈছোঁ, সেইকাৰণে বিজ্ঞানৰ নামটো গ্ৰেকোলা ৰিলিজিওছা আণ্ডামানেনছিছ আৰু গ্ৰেকোলা ৰিলিজিওছা বেটুৱেনছিছ, এইটো হ'ল নিকোবৰ আইলেণ্ডত পায়। গ্ৰেকোলা ৰিলিজিওছা ইণ্টাৰমিডিয়া, এইটো ইণ্ডোনেছিয়াত পায় আৰু নৰ্থ ইষ্ট ইণ্ডিয়াত পায়, আমাৰ ইয়াতো পায় আৰু দক্ষিণ মেচিন দেশত পায়। আৰু গ্ৰেকোলা ৰিলিজিওছা পেলাৱানছিছ, পেলাৱানছিছ হ'ল কি পেলাৱান হ'ল কি ফিলিপাইনছৰ এটি এখন জেগা, সদায় সমৃদ্ধ ঠাই, সেই হাবি বনেৰে সমৃদ্ধ, পানীৰে সমৃদ্ধ, সুন্দৰ পৰিৱেশ এটা আছে, ফল মূল আছে কাৰণে তাতো পোৱা যায়। এইবিধ হ'ল পেলাৱানছিছ আৰু গ্ৰেকোলা ৰিলিজিওছা পেনিনছুলেৰিছ, এইটো এইবিধ হিল মাইনা পোৱা যায় মধ্য ভাৰতত পোৱাৰ কাৰণে ছত্তীশগড় গভৰ্ণমেণ্টে ইহঁতক
ৰাজ্যিক পক্ষে সন্মান দিছে আৰু তাৰ পিছত আহিছে গ্ৰেকোলা ৰিলিজিয়োছা ৰিলিজিয়োছা এইটো বাই গ্ৰেটাৰ শূন্য শূন্য উপকূল আৰু মালয়েছিয়াত পোৱা যায় গ্ৰেকোলা ভেনেৰ এটা সাত নম্বৰটো টেংগাৰা হিল মাইনাৰ বুলি কয় ৱেষ্টাৰ্ণ লেচাৰ চুণ্ডা সুন্দাৰ মানে কমকৈ পোৱা যায় কিন্তু বেছিকৈ নাপায় এইটো আৰু যি আৰ হেলিব্লেক্টা অভাৰ হলেষ্টাৰ গ্ৰেট নিকোবাৰ হিল মাইনা আৰু নিকোবাৰ দ্বীপপুঞ্জ পায় এই আঠটা হ'ল ইহঁতৰ আমাৰ কমন হিল মাইনাৰ উপপ্ৰজাতি আই ইউ চি এনে থিটেন বুলি কৈছে আৰু বিশ্বজুৰি ইয়াৰ লগত ব্যৱসায় চলি আছে থাইলেণ্ডৰ পৰা বিশেষকৈ চলে আমাৰ আমাৰ অসমৰ পৰা চলে বৰ্তমান বাংলাদেশত এই চৰকাৰবিধ নাই কিয় নাই বেপাৰ বেছি হ'ল আৰু মানুহবিলাকে অন্যায় কৰা হ'ল কাৰণে বাংলাদেশত এতিয়া নাই আৰু আমাৰ মেঘালয়তো বৰ্তমান নাই নাগালেণ্ডতো নাই গতিকে মানুহে অন্যায় কৰাৰ কাৰণে গতিকে থাইলেণ্ডৰ পৰা বস্তুটো বিশ্বজুৰি এটা ব্যৱসায় চলি আছে গতিকে এই ব্যৱসায়টো আমি মানৱতাৰে মানৱীয় চিন্তাৰে বন্ধ কৰিব নহ'ল তেতিয়াহ'লে আমি মইনা চৰাইৰ মাত আমি হাবিৰ মাজতে শুনি থাকিব পাৰিম আৰু এইফালে মাত শুনাৰ কাৰণে আমি আশা কৰিব নাপায় নমস্কাৰ।